চেল অটো বৰ্ডাৰ আমি যেতিয়াই কিবা টাইপ কৰি যাম নিজে নিজে এটা বৰ্ডাৰ আহিব যেটো আমি এটো কোৱা হয় অটো বৰ্ডাৰ যেতিয়া মই টাইপ কৰিম নিজে নিজে এটা বৰ্ডাৰ আহিব য'ত মই টাইপ নকৰো তাত বৰ্ডাৰ নাহে আহকচোন কেনেকৈনো এনেকৈ বৰ্ডাৰবোৰ আহে আমি চাই লওঁ আপুনি কিমানটো এৰিয়াত অটো বৰ্ডাৰ দিব বিচাৰিছে সেই পাৰ্টটো প্ৰথমে সিলেক্ট কৰি ল'ব ইয়াত মোৰ তিনটা কলম আছে সিৰিয়াল নাম্বাৰ নেম এণ্ড এড্ৰেছ ইচ্ছা কৰিলে মই গোটেই সিটটো সিলেক্ট কৰি ল'ব পাৰোঁ কিন্তু মোক গোটেই সিটটোৰ প্ৰয়োজন নাই মোক সিপ এই তিনটা কলম লাগে এই তিনটা কলমত মই যেতিয়াই কিবা টাইপ কৰিম নিজে নিজে এটা বৰ্ডাৰ আহিব তেতিয়াহ'লে আমি কি কৰিম প্ৰথমে এই তিনটা কলম মই সিলেক্ট কৰি ল'ম আপুনি ইচ্ছা কৰিলে যিমানলৈকে ৰ' লাগে সিমান সিলেক্ট কৰি ল'ব পাৰে কিন্তু মই ইয়াত যিমান ৰ' আছে সিমানেই সিলেক্ট কৰি লৈছোঁ কলমটোৰ হেডিঙতে ক্লিক কৰি মই সিলেক্ট কৰিছোঁ মানে যিমান ৰ' আছে সিমান ৰ' সিলেক্ট হৈ গৈছে ইয়াতে যাম মই কণ্ডিশ্যনেল ফৰ্মেটিং ইয়াত যাব নিউ ৰুল ইয়াত ল'ব ইউজ এ ফৰ্মুলা টু ডিটাৰমাইন হুইচ চেল টু ফৰ্মেট ইয়াত আমি কণ্ডিশ্যন কি লগাম কণ্ডিশ্যনটো মই সিৰিয়েল নাম্বাৰৰ ওপৰত বেছ কৰি লগাম সিৰিয়েল নাম্বাৰ ইজ নট ইকুৱেল ব্লেংক যদি এই সিৰিয়েল নাম্বাৰ ঘৰত ব্লেংক নাথাকে ইয়াত চাব সেল নাম্বাৰ ক্লিক কৰাৰ লগে লগে তাৰ যেটো সেল ৰেফাৰেন্স আছে সেল ৰেফাৰেন্সটোত মোৰ ফ্ৰিজ হৈ আছে মানে দুটা ডলাৰ সিম্বল লাগি আছে এই ডলাৰ সিম্বলটো ৰিমুভ কৰিব এই ডলাৰ সিম্বলটো ৰিমুভ কৰি দিব গতিকে a1 is not equal to blank ইয়াত যাব ফৰমেট ইয়াত যাব বৰ্ডাৰ ইয়াতে আপুনি এটা বৰ্ডাৰ সিলেক্ট কৰিব মই বৰ্ডাৰটো এটা কালাৰ দি দিছোঁ আউটলাইন বৰ্ডাৰ দেন ওকে এতিয়া এই গোটেই পাৰ্টটোতে মোৰ কণ্ডিশ্যনটো এপ্লাই হৈ গ'ল এতিয়া ইয়াতে মই য'তে ক্লিক কৰিম আৰু টাইপ কৰিম তাতে এটা বৰ্ডাৰ ইনচাৰ্ট হ'ব সাপোজ মই এটা নাম্বাৰ সিৰিয়েল নাম্বাৰ লিখিছোঁ মই 1 এটো মই ড্ৰেগ কৰিছোঁ সব প্ৰত্যেকতে মোৰ এটা বৰ্ডাৰ নিজে নিজে আহি গৈছে নেম যেতিয়া মই লিখি যাম নিজে নিজে এটা বৰ্ডাৰ আহি যাব আৰু য'ত মই টাইপ নকৰোঁ ব্লেংক থাকিব তাত বৰ্ডাৰ ইনচাৰ্ট নহ'ব এটো কোৱা হয় ইনচাৰ্ট অটো বৰ্ডাৰ ঠিক আছে এড্ৰেছ ফিল্ডটো য'তে আমি টাইপ কৰিম তাতে আমাৰ বৰ্ডাৰ আহিব এই সিটটোত চাওক কিছুমান নাম এন্ট্ৰি কৰা আছে এই নামখিনিৰ এগেইনষ্টে যেতিয়া মই জেন্ডাৰ ফিল্ডটো সিলেক্ট কৰি দিম ই নিজে নিজে যদি মেল হয় মিষ্টাৰ আহিব আৰু যদি ফিমেল হয় তেতিয়াহ'লে মিছ ডিসপ্লে হ'ব তে নাম্বাৰ 1ত আছে লক্ষী ইয়াত যদি মই সিলেক্ট কৰি ফিমেল সিলেক্ট কৰোঁ তেতিয়াহ'লে মিছ লক্ষী B2 মেল এছ দাস মেল এনেদৰে মই যেতিয়াই জেন্ডাৰ ফিল্ডটো সিলেক্ট কৰিম তেতিয়াহ'লে মোৰ নামৰ আগত মিষ্টাৰ বা মিছেছ নিজে নিজে ডিসপ্লে হ'ব আহকচোন কেনেকৈনো এনেদৰে কৰিব পাৰি চাই লওঁ ইয়াতে নেম ফিল্ডটো মই টাইপ কৰি লৈছোঁ আৰু জেন্ডাৰ ফিল্ডটো মই বাৰে বাৰে টাইপ কৰি নাথাকোঁ মই এটা লিষ্ট বনাই দিছোঁ মই প্ৰথমে এইখিনি সিলেক্ট কৰিলোঁ ডাটাত গ'লোঁ ইয়াতে যাম মই ডাটা ভেলিডেশ্যন ইয়াতে ল'লোঁ মই লিষ্ট সোৰ্সত মই লিখিছোঁ মেল কমা ফিমেল এটো মই মেনু এড কৰি দিছোঁ প্ৰত্যেকটা আহি গৈছে য'তে মই মন যায় সিলেক্ট কৰি ল'ব পাৰিম এতিয়া আমি কি কৰিম আমি এই পাৰ্টটো সিলেক্ট কৰি ল'ম মই এটা ঘৰত সিলেক্ট কৰি ল'লেও হয় গোটেইখিনি সিলেক্ট কৰি ল'লেও কোনো প্ৰব্লেম নাই ইয়াতে যাব কণ্ডিশ্যনেল ফৰ্মেটিং ইয়াত যাব নিউ ৰুল ইয়াত যাব ইউজ এ ফৰ্মুলা ডিটাৰমাইন হুইচ চেল টু ফৰ্মেট ইয়াতে আমি এটা ফৰ্মুলা লগাম
ফৰ্মুলাটো কি হ'ব মোৰ এই গোটেই বস্তুটো আমি জেন্ডাৰ ফিল্ডৰ ওপৰত বেছ কৰি লগাম ইকুৱেল জেন্ডাৰ ইজ এল টু ইকুৱেল টু মেল যদি জেন্ডাৰ ফিল্ডটো মেল হয় এতিয়া ইয়াত চাব এই সেলটো আমি নেম ফিল্ডত ক্লিক কৰি ফৰ্মুলাটো এপ্লাই কৰি আছোঁ এই সেলটো লগ হৈ আছে ইয়াত যেতিয়া ডলাৰ চিম্বল হয় এইটো কোৱা হয় ফ্ৰিজ আনফ্ৰিজ কৰিব লাগিব ইয়াত ফৰ্মেট ইয়াতে যাম আমি কাষ্টম ইয়াত গৈ আমি কি লিখিম মেল মিষ্টাৰ মেল যদি হয় আমাৰ মিষ্টাৰ হ'ব মিষ্টাৰ স্পেচ ইনভাৰ্টেড কমা ডাবল ইনভাৰ্টেড কমা ক্লোজ দেন @ ওকে ওকে অলৰেডি মোৰ মিষ্টাৰৰ কাৰণে হৈ গৈছে এবাৰ লাগে মোক মিছেছ বা মিছ ছেম ফৰ্মুলা আমি আকৌ গ'লোঁ কণ্ডিশ্যনেল ফৰ্মেটিং নিউ ৰুল ছেম ফৰ্মুলা ইকুৱেল A2 ইকুৱেল টু ফিমেল ইয়াতো তেনেদৰে ডলাৰ চিম্বলটো ৰিমুভ কৰিব যাতে সেলটো ফ্ৰিজ নহয় ইয়াত যাব ফৰ্মেট কাষ্টম ইয়াতে আমাক কি লাগিব মিছ MISS then @ ওকে ওকে এতিয়া আমি জেন্ডাৰ ফিল্ডটো সিলেক্ট কৰি চাওঁ মই মেল লৈছোঁ মিষ্টাৰ লক্ষী B2 এইটো মেল S দাস মেল পায়েল শইকীয়া ফিমেল পংখী ফিমেল এনেদৰে যেতিয়া আমি মেল আৰু ফিমেল সিলেক্ট কৰিম তেতিয়াহ'লে নামৰ আগত মিষ্টাৰ আৰু মিছ ডিসপ্লে হ'ব ভাল লাগিছে নিশ্চয় এবাৰ আমি চাম স্লাইডিং শাটডাউন যেনেদৰে আমি এন্ড্ৰইড মোবাইলত স্লাইডটো টানি দিলে আমাৰ শাটডাউন হৈ যায় বা টাৰ্ন অফ হয় ঠিক আমি ডেস্কটপ বা ল্যাপটপকো আমি তেনেদৰে স্লাইড টানি শাটডাউন কৰিব পাৰোঁ যেটো কোৱা স্লাইডিং শাটডাউন তাৰ কাৰণে আমি কি কৰিম আমি এটা আইকন বনাম মই ডেস্কটপতে ৰাইট ক্লিক কৰিছোঁ ইয়াত গ'লো মই নিউ ইয়াতে যাম শৰ্টকাট ইয়াতে আমি এটা কমন লিখিম slide to shutdown.exe এটো এনেদৰে লিখিব slide to shutdown.exe then next then finish এটো আহি গৈছে আইকনটো আমি যি ষ্টাইলত লাগে যেনেকুৱা লাগে আমি আইকন তেনেদৰে লৈ ল'ব পাৰোঁ আইকনটো ওপৰত ৰাইট ক্লিক কৰিলোঁ এক্সাম প্ৰপাৰ্টিজ চেঞ্জ আইকন ইয়াতে আমি যিকোনো এটা আইকন লৈ ল'ব পাৰোঁ মই এইটোৱে লৈছোঁ ওকে এপ্লাই ওকে এইটো আমাৰ আইকন আহি গ'ল এতিয়া আইকনত ডাবল ক্লিক কৰি চাওক এইটো এনেদৰে আহিছে ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ কি হ'ব শাটডাউন হৈ যাব এইটো কোৱা হয় স্লাইডিং শাটডাউন ভাল লাগিছে নিশ্চয় ভাল লাগিলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব